আপুনি হয়তো বিভিন্ন ধৰণৰ মমো দেখিছে আৰু সোৱাদ লৈছে। কেতিয়াবা ভেজ মমো আৰু আন কেতিয়াবা নন ভেজ মমোৰ সোৱাদ আপুনি নিশ্চয় লৈছে, কিন্তু অমিতাৰে প্ৰস্তুত কৰা ভেজ মমোৰ সোৱাদ লৈ পাইছেনে? বাক্সা জিলাৰ মুছলপুৰৰ পৰা নিকাচী সংযোগী পথত আছে অমিতাৰ মমোৰ বিশেষ ফাষ্টফুডৰ দোকান। এই দোকানখনত অমিতাৰে প্ৰস্তুত কৰা মমো জিলাখনৰ ভিতৰতে জনপ্ৰিয়। বৰ্তমান সময়ত বাক্সাৰ দাৰাগাঁও আৰু ভাৰত ভূটান সীমান্ত নদীসমূহলৈ বিভিন্ন ঠাইৰ পৰা পৰ্যটকে ভ্ৰমণ কৰে। সন্ধিয়া সময়ত উভতনি যাত্ৰাৰ সময়ত বিভিন্নজনে এই বিশেষ দোকানখনত ৰৈ মমোৰ সোৱাদ লয়। বাক্সাৰ সুবনখাটাৰ স্থানীয় নেপালী সম্প্ৰদায়ৰ ৰাম তামাং নামৰ ব্যক্তিজনে সুদীৰ্ঘ 11টা বছৰে অমিতাৰ মমো প্ৰস্তুত কৰি আহিছে। এই অমিতাৰে প্ৰস্তুত কৰা মমো খুব জনপ্ৰিয়। এবাৰ অমিতাৰ মমোৰ জুতি লোৱাজনে পুনৰ অমিতাৰে প্ৰস্তুত কৰা মমোৰ জুতি ল'বলৈ আহে বুলি উল্লেখ কৰে ৰাম তামাঙে। অমিতাৰে প্ৰস্তুত কৰা মমোৰ লগতে এই দোকানখনত বিভিন্ন ফাষ্টফুড উপলব্ধ। নেপালী সম্প্ৰদায়ৰ ৰাম তামাঙে দীৰ্ঘ সময় ধৰি এই মমো ব্যৱসায়ৰ সৈতে জড়িত। ৰাতিপুৱাৰে পৰা তেওঁ এই মমো প্ৰস্তুতকৰণৰ কামত লাগে। প্ৰতিদিনে বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজনে আহি এই মমোৰ সোৱাদ লয়। উল্লেখ্য যে মুছলপুৰৰ পৰা নিকাচী সংযোগী পথত থকা এই বিশেষ মমোৰ দোকানখন এতিয়া সকলোৰে বাবে প্ৰিয় হৈ পৰিছে। ৰাম তামাং, এতিয়া মই মুছলপুৰততো মোৰ 1.5 বছৰ ৰান্নিং ইয়াতে কৰাটো, আৰু মোৰ ভূগোলপেটাত আছে 2012ৰ পৰাই। মই 2012ৰ পৰা মই এনেকুৱা 12 মাহে মানে অমিতাৰে মমো বনাওঁ। মই এই বন্ধাকবি চন্দাকবি নলগাওঁ নিজে, মানে বেছি ঔষধবিলাক কিবা কিবি লগাই বুলি কয় না কাষ্টমাৰে, আৰু 12 মাহে মোৰ অমিতাটো। এনেই সময়টো নহয়, মই পুৱাই 5টামান বজাতে যাই গাঁৱে গাঁৱে ঘূৰোঁ অমিতা বিচাৰে। পুৱাই একদম ৰাতিপুৱাই যাওঁ, এনেই ডাইৰেক্ট বিচাৰি আহে মানুহ। ইয়াতে একবাৰ খাব পালে মানে এই বৰমাৰ পৰা হাৱাইৰ পৰা, এতিয়া মোক আপত্তি কৰি আছে বৰমাত এটা দোকান দি দোকান দি মানুহে, এনেই ভেজৰ মমো নাপায়। পালেও মানে বন্ধাকবি কিবা কিবি লগাই পেলাই বনাই ভাল নালাগে। অমিতাৰ মমোটো পেটৰ কাৰণে ভাল, এনেই মানে অনিষ্ট নাই আৰু। দৈনিক এনে কিমানমান বিক্ৰী হয় আপোনাৰ? ইমান নাই আৰু, এনেই চলিব পৰা লাইন অলপ, তাৰ মাজতে দোকানৰ পৰা চলি আছো আৰু। আপোনাৰ নামটো? মোৰ নাম ৰাম তামাং হয়, মোৰ ঘৰটো ভূৱনঘাটা, ৰুমো লোৱা আছে। আহা যোৱা কেতিয়া বৰ বতৰ বয়া হ'লে ইয়াতে অঁ একদম বেজৰে লাগে, এতিয়া খালি বেজৰে মাংসত কৰি বেজৰে মমো লাগে। ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল 18।